প্রবাল আপোনাৰ ওচৰলৈ গৈছো জন্ত কুসমী ইতিমধ্যে যেতিয়া কালিৰ দিনটোত গ্ৰেপ্তাৰ কৰা হৈছে 20,000 টকা উৎকোচলাৰ সময়তে গ্ৰেপ্তাৰ কৰা হৈছে জন্ত কুসমী তাৰ পাছতে বাহগ্ৰহত অভিযান চলাই দুৰ্নীতি নিবাৰক শাখাই টকাৰ উজান উঠা দেখিবলৈ পোৱা গৈছে 80 লাখৰো অধিক টকা জব্দ কৰিবলৈ সক্ষম হৈছে বুলি জানিব পৰা গৈছে জন্ত কুসমীৰ আন সম্পত্তিৰ তথ্য লাভ কৰিছে নেকি দুৰ্নীতি নিবাৰক শাখাই কেৱল হেঙৰাবাৰী সেই বাহগ্ৰহটোৱে নে গুৱাহাটীৰ আন আন প্ৰান্তটো এক বিশাল সম্পত্তিৰ গৰাকী এগৰাকী জন্ত কুসমী সবিশেষ তথ্যখিনি শেহতীয়া আপোনাৰ পৰা জানিম মুহূৰ্তত প্ৰবাল নিশ্চয়কৈ পৰিচয় কালি দিন কালি বিয়লিৰ ভাগত বা দুপৰীয়াৰ ভাগতে সেইগৰাকী জয়ন্ত গোস্বামীক গ্ৰেপ্তাৰ কৰিছিল দুৰ্নীতি নিবাৰক শাখাই আৰু হাতে লোটে তেওঁক 20,000 টকাৰ উৎকোচ লওঁতে হাতে লোটে গ্ৰেপ্তাৰ কৰিছিল চাহৰ এখন দোকানত আচলতে যে তেওঁ আচলতে মই ইতিমধ্যে উল্লেখ কৰিছোঁ তেওঁ এগৰাকী কাৰ্যবাহী অভিযন্তা তাৰ সমান্তৰালভাৱে তেওঁ এগৰাকী অধীক্ষক অভিযন্তা দুটাকৈ তেওঁ পদ আছে ডাঙৰ ডাঙৰ দুটাকৈ পদ আছে তাৰপিছতো তেওঁ আচলতে সেই টকাৰ লোভ আচলতে টকাৰ লোভ তেওঁ এৰিব পৰা নাই তেওঁ ঘৰত 80 লাখ টকা আছে তাৰপিছতো তেওঁ 20,000 টকা উৎকোচ ল'বলৈ এগৰাকী ঠিকাদাৰৰ পৰা 20,000 টকা উৎকোচ লৈছিল আৰু যাৰ ফলত তেওঁক হাতে লোটে গ্ৰেপ্তাৰ কৰিছিল দুৰ্নীতি নিবাৰক শাখাই আৰু এইটো ঘৰ তেওঁ জয়ন্ত গোস্বামী এইটো ঘৰ হেঙৰাবাৰীত থকা এই বিশেষ ঘৰটো এই ঘৰটো হৈছিলে এইটো হৈছে হাউচ নং 434 আৰু এই ঘৰটোতেই আচলতে কালি দিনৰ ভাগত অভিযান চলিছিল 5-6 ঘণ্টা সময় ধৰি এই ঘৰটোত অভিযান চলিছিল আৰু এই ঘৰটোতেই জয়ন্ত গোস্বামীৰ সেই যিখিনি টকা বা সেই ধনখিনি লুকুৱাই থৈছিল সেই প্ৰায় 80 লাখ টকা ইয়াৰ পৰা সেই দুৰ্নীতি নিবাৰক শাখাৰ দলটোৱে ইয়াৰ পৰাই জব্দ কৰিছিল সেই টকাখিনি তাৰ সমান্তৰালভাৱে দুৰ্নীতি নিবাৰক শাখাই আৰু বহু তথ্য ভয়ংকৰ বহু তথ্য লাভ কৰিছে কিয়নো এইগৰাকী জয়ন্ত গোস্বামী এগৰাকী তেওঁ গোটেই কালি যিখিনি কাৰ্য যিখিনি কাৰ্যকলাপ কালি ঘটি গ'ল সেই গোটেই কাৰ্যকলাপখিনি চাই গম পোৱা গৈছে যে তেওঁ এগৰাকী দুৰ্নীতি সদাগৰ তেওঁ যিহেতু দুটাকৈ পদ মই ইতিমধ্যে উল্লেখ কৰিছোঁ তেওঁ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ এগৰাকী কাৰ্যবাহী অভিযন্তা তাৰ সমান্তৰালভাৱে ঘিলামৰাৰ যিটো সংমণ্ডল আছে সেই সংমণ্ডলৰ তেওঁ এগৰাকী অধীক্ষক অভিযন্তা তাৰপিছতো আচলতে তেওঁ যিটো আচলতে টকাৰ হক টকাৰ যিটো লোভ সেই টকাৰ লোভ এৰিব নোৱাৰি কালি 20,000 টকাৰ উৎকোচ বিচাৰিছিল এগৰাকী ঠিকাদাৰক যে ধন মোকলাই দিয়া বা বিল মোকলাই দিয়াৰ নামত সেইগৰাকী ঠিকাদাৰৰ পৰা তেওঁ 20,000 টকা উৎকোচ লওঁতে হাতে লোটে যেতিয়া গ্ৰেপ্তাৰ হ'ল আৰু গ্ৰেপ্তাৰ হোৱাৰ পিছতে 5-6 ঘণ্টা ধৰি এইটো হেঙৰাবাৰীত থকা তেওঁ যিটো বাসগৃহ মোৰ পিছফালে থকা যিটো বাসগৃহ সেই বাসগৃহটোত অভিযান চলালে আৰু অভিযানৰ সময়ত প্ৰায় 80 লাখ টকা জব্দ কৰিবলৈ সক্ষম হয় আৰু মই ইতিমধ্যে এটা কথা উল্লেখ কৰিছোঁ যে দুৰ্নীতি নিবাৰক শাখাৰ যিটো দল আছিল সেই দলটোৱে গোটেইখিনি তদন্ত কৰিছে আৰু তদন্ত গোটেই তদন্তত বা তেওঁলোকৰ যিখিনি অভিযান সেই অভিযানত বহু তথ্য ওলাইছে যে মহানগৰীত কেৱল হেঙৰাবাৰী এই ঘৰটোৱে নহয় মহানগৰীৰ কেইবাটাও স্থানত তেওঁ কেইবাটাও ফ্লেট আছে আৰু সেই ফ্লেটতো হয়তো অতি শীঘ্ৰেই অভিযান চলিব তাৰ সমান্তৰালভাৱে তেওঁ হয়তো বেংকৰ একাউণ্ট বেংকৰ কেইটা বেংক একাউণ্ট আছে তেওঁ নিজাববীয়াকে কোনটো বেংকৰ কেইটা তেওঁ একাউণ্ট আছে তাৰ সমান্তৰালভাৱে তেওঁ পৰিয়ালৰ কাৰ নামত কাৰ নামত বা কাৰ বেংক একাউণ্ট আছে সেইখিনিও তথ্য সেই দুৰ্নীতি নিবাৰক শাখাই উলিয়াব আৰু গোটেই হয়তো তেওঁ নগদ যদি 80 লাখ টকা পাইছে তেতিয়াহ'লে আৰু হয়তো বেংকত হয়তো আৰু বহু সেই একাউণ্টকেইটাত হয়তো আৰু টকা থাকিব পাৰে তেওঁ আচলতে দৰমহা আচলতে লাখৰ ওপৰত তেওঁ দৰমহা পায় আৰু তাৰপিছতো তেওঁ যেতিয়া আচলতে এনেদৰে দুৰ্নীতিত লিপ্ত হয় বা এগৰাকী ঠিকাদাৰক ধন মোকলাই দিয়াৰ নামত বা বিল মোকলাই দিয়াৰ নামত এনেদৰেই যদি দুৰ্নীতিত লিপ্ত হয় তাৰপিছত আচলতে গোটেই যিটো ছিষ্টেম গোটেই যিটো গোটেই প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটোৱে আচলতে কোনোবাখিনিত গেলি যোৱা বুলি ক'লে ভুল কোৱা নহ'ব একাংশ এনেধৰণৰ চৰকাৰী বহু বিষয়া আছে বহু বিষয়া কৰ্মচাৰী আছে প্ৰতিদিনেই আচলতে এনেদৰে সৰু কেইটামান টকাৰ লোভত পৰি তেওঁলোকে আচলতে উৎকোচ লয় কেইটামান টকাৰ লোভত পৰি তেওঁলোকে গ্ৰেপ্তাৰ হ'বলৈ সক্ষম হৈছে বা গ্ৰেপ্তাৰ কৰিছে দুৰ্নীতি নিবাৰক শাখাই তাৰপিছতো এইসকল বিষয়াৰ যদি কোনো লাজ নালাগে কোনো আচলতে তেওঁলোকৰ গোটেই তেওঁলোকে যে এই এটা বেয়া কাম কৰিছে তেওঁ তাক লৈ কোনো তেওঁলোক অনুতপ্ত নহয় যাৰ ফলত আচলতে প্ৰতিদিনেই এনেদৰে দুৰ্নীতি নিবাৰক শাখাৰ জালত এইসকল বিষয়া কৰ্মচাৰী পৰিছে আৰু কালি দিনটোতো সেইগৰাকী জয়ন্ত গোস্বামীয়ে উৎকোচ লওঁতে হাতে লওঁতে তেওঁক গ্ৰেপ্তাৰ কৰিছিল আৰু আজিৰ দিনটোত তেওঁক আদালতত হাজিৰ কৰোৱা হ'ব ঠিক বিয়লি ভাগলৈকে আদালতত হাজিৰ কৰা কৰিব আৰু আদালতত হাজিৰ কৰি তেওঁক আচলতে গোটেই দুৰ্নীতি নিবাৰক শাখাই হয়তো তেওঁক কেইবাদিনৰো জিম্মাত বিচাৰিব জিম্মাত বিচৰাৰ সময়তেই তেওঁ ক'ত কিমান মাটি সম্পত্তি আছে ক'ত কিমান তেওঁ ঘৰ আছে ক'ত গুৱাহাটীৰ ক'ত ক'ত তেওঁ ফ্লেট আছে গোটেইখিনি তদন্ত কৰিব আৰু তাৰ সমান্তৰালে ক'ত কোনটো ক'ত কেনেধৰণে কেতিয়া কিনিছে কোনটো ফ্লেট কেতিয়া কিনিছে ক'ত বেংকৰ একাউণ্টত কিমান ধন আছে গোটেইখিনি তদন্ত কৰিব তাৰ সমান্তৰালভাৱে আৰু এটা কথা উল্লেখ কৰিব লাগিব ঘিলামৰাৰ তেওঁ যিটো আচলতে কাৰ্যালয় সেই কাৰ্যালয়টো কালি দিনটোত চিল কৰি দিয়া হৈছে সেই কাৰ্যালয়টোতো হয়তো অতি শীঘ্ৰেই অভিযান চলিব আৰু এইগৰাকী দুৰ্নীতিগ্ৰস্ত বিষয়াৰ ঘৰতেই হওক বা অন্যান্য স্থানতো বহুতো মাটি সম্পত্তি থাকিব পাৰে সেই সন্দৰ্ভতো অতি শীঘ্ৰেই দুৰ্নীতি নিবাৰক শাখাই অভিযান চলাব পৰি
হয় প্রবাল এই মুহূর্তত আপনাক ধন্যবাদ জানাইছো আমাক সবহে তথ্যখিনি আপুনি জনালে ইতিমধ্যে আমি জনায়েছো যে দুনি নিদুনি বাৰ খাখাই অভিযান অব্যাহত ৰাখিছে বাখকত কালে যেটো 8 লাখৰ অধিক ধন জব্দ কৰিবলৈ সক্ষম হৈছে অভিযান আজি চলোৱা হ'ব আমি পৰৱৰ্তী সময়ত আৰু অধিক তথ্য জনাবলে আপোনালোকক চেষ্টা কৰিম ইতিমধ্যে জনায়েছো যে বাখকৰ প্ৰায় হেংৰাবাৰী যেটো বাখকৰ আছে হেংৰাবাৰী বাখকৰ প্ৰায় 8 লাখতকৈ অধিক টকা জব্দ কৰিবলৈ সক্ষম হৈছে আৰু কটকট সম্পত্তি আছে কিমান সম্পত্তি গড়াকি একৰাকি জন্ত কুসমে কে সন্দৰ্ভত অভিযান অব্যাহত ৰাখিছে দুৰ্নীতি নিবাৰক শাখায় আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত